নমস্কার, পুনৰবাৰ নতুন এটা ভিডিঅ'ৰ সৈতে আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। শীতকালীন ফুলৰ খুব সুন্দৰকৈ আপোনালোকে প্ৰস্তুতি চলাই আছে আৰু এইখিনি প্লাণ্ট মোৰ অৰ্ডাৰ প্লাণ্ট হয়, এইখিনি দিবলৈ সাজু কৰিছোঁ। আৰু এনেধৰণেৰে প্লেটত যিসকলে বিচাৰে খুব ধুনীয়াকৈ প্লেটত আমি ৰেডি কৰি দিওঁ, বা লুজকৈ যদি বিচাৰিছে লুজকৈও দিয়া হয়। আৰু গোটেই বিশৃংখল হৈ আছে, কাম যথেষ্ট বাঢ়িছে। কেতিয়াবা ভিডিঅ' কৰিবলৈ মানে অকণমান সময় পাওঁ, তাৰ মাজতে দৌৰাদৌৰিকৈ এনেকৈ ভিডিঅ' এটা কৰি ৰাখোঁ। আপোনালোকেও যদি সংগ্ৰহ কৰিবলৈ বিচাৰে নিশ্চয় কৰিব পাৰিব। আৰু এইখিনি হৈছে মোৰ কুৰিয়াৰ অৰ্ডাৰ্ছখিনি। এই সপ্তাহৰ মই এনেদৰে পঠাইছিলোঁ কাছাৰ, তেজপুৰ, গুৱাহাটী। আৰু এইটো হৈছে ডিগবৈ মাৰ্ঘেৰিটাৰ, বৰ্তা এজন আহিছিল ঘৰৰ পৰা সংগ্ৰহ কৰিবলৈ। আৰু এনেধৰণেৰে পেকিং কৰি পঠোৱা হয়। যিসকল মোৰ নতুন ভিউৱাৰ্ছ, নতুনকৈ আপোনালোকে আমাৰ সেউজীয়া পৰিয়ালটোৰ লগত সংযোগ হৈছে, আপোনালোকেও যদি ল'ম বুলি ভাবিছে এনেধৰণৰ প্ৰজাতিসমূহ নিশ্চয়কৈ ল'ব পাৰিব। আৰু আজিৰ ভিডিঅ'টোত মই ইনডোৰ, আউটডোৰ, উইণ্টাৰ প্লাণ্টছ সকলোখিনি লৈ আহিছোঁ, ফ্লাৱাৰিং, নন ফ্লাৱাৰিং সকলো প্ৰজাতিয়ে লৈ আহিছোঁ। আপোনালোকে চাওক, যদি ভাল পায় মোক স্ক্ৰীনশ্বট এটালৈ হোৱাটছএপত মেছেজ কৰিব, তেতিয়া আমাৰ বাকীখিনি কথা পাতি ল'বৰ কাৰণে বিৰাট বেছি সুবিধা হয়। এইটো হৈছে চিংগনিয়ামৰ এটা খুব ধুনীয়া প্ৰজাতি, যিটোৰ নাম হৈছে ৰেড কনফেটি। সেউজীয়াত ৰঙা ৰঙৰ খুব ধুনীয়া স্পট পৰে, বৰ মৰম লাগে দেখিবলৈ। সেউজীয়াত এনেধৰণৰ ৰঙা স্পটটো এতিয়া অক্টোবৰ লাষ্ট আৰু নৱেম্বৰৰ ফাৰ্ষ্ট উইকত ইহঁতৰ ৰংবিলাক পূৰঠ হৈ ওলাই পৰে, পূৰ্ণাংগ ৰূপত ইহঁতৰ ৰংবোৰ স্পষ্টকৈ আমি ধৰিব পৰা হৈ পৰে। যিহেতু বাৰিষাৰ সময়ত অহৰহ বাৰিষা বৰষুণজাক পাই থাকে, বৰষুণ পোৱাৰ লগে লগে ইহঁতৰ পাতবোৰ প্ৰায়ে সেউজীয়া হৈ থকাই আমি দেখিবলৈ পাওঁ। কিন্তু অক্টোবৰৰ লাষ্ট আৰু নৱেম্বৰৰ ফাৰ্ষ্ট উইকতে ইহঁতৰ যিটো প্ৰকৃত ৰূপ, সেই প্ৰকৃত ৰূপটো আমি খুব ধুনীয়াকৈ দেখিবলৈ পাওঁ। এইটো হৈছে T24 চিংগনিয়াম। এইটো ঠিক একেই, ইয়াৰ যিটো প্ৰথম ওলোৱা নতুন পাত, সেই পাতখিলাৰ যিটো ৰং, সেই ৰংটো বাকী পাতখিনিতকৈ বেলেগ হয়, আৰু সেইটোৱেই হৈছে ইয়াৰ এটা ব্যতিক্ৰমী ৰূপ। T24 চিংগনিয়ামৰ নতুনকৈ ওলোৱা পাতখিলা কেতিয়াবা সম্পূৰ্ণৰূপে বগা ওলাই দিয়ে, কেতিয়াবা অকণমান পাতল গুলপীয়া ৰঙৰ এক ছাইড এনেধৰণৰ এটা অংশ আৱৰি পেলাই ওলায়, খুব ধুনীয়া লাগে দেখিবলৈ। T24ৰো খুব ধুনীয়া ধুনীয়া বুচি হেলদি প্লাণ্ট আছে মোৰ ওচৰত বিক্ৰীৰ কাৰণে। আৰু এইখিনি প্ৰজাতি আমি সকলো সময়তে, বছৰটোৰ সকলো সময়তে আমি সংগ্ৰহ কৰি আমাৰ বাগিচাত সংযোগ কৰিব পাৰোঁ, গতিকে আপোনালোকেও নিশ্চয় ল'ব পাৰিব। তাৰপাছতে মিল্ক কনফেটি, এইটোতো মই প্ৰায়ে আপোনালোকক দেখুৱাই থাকোঁ, মাজে দেখুৱাইও থকা হয়, আপোনালোকে সংগ্ৰহো যথেষ্ট পৰিমাণত কৰি আছে। এইটো এতিয়াও আছে মোৰ ওচৰত বিক্ৰীৰ কাৰণে, এভেইলেবল হৈ আছে। খুব ধুনীয়া হৈছে এতিয়া ইয়াৰ ৰংটো, অকণমান বগা ৰঙৰ পাতখিলাত ৰঙা ৰঙৰ স্পট পৰে, আৰু ইয়াৰ ভেৰিগেশ্যনসমূহ ইমান ধুনীয়া হৈছে, প্লাণ্টবিলাকো যথেষ্ট ডাঙৰ হৈছে। আপোনালোকে ল'ব পাৰিব, নিশ্চয়কৈ ল'ব পাৰিব। তাৰপাছতে মোক বহুলোকে পিটনিয়া প্লাণ্টৰ কথা কৈ আছিলে। আচলতে এইবাৰ বতৰটোৰ কাৰণে আমাৰ ছিজনেল প্লাণ্টছৰ গুটি সিঁচা অকণমান পলম হৈছিলে, সেইকাৰণে সকলো প্ৰজাতি এভেইলেবল হোৱা নাই, যদিও পিটনিয়া আপোনালোকে এই সময়ত মোৰ ওচৰত পাব। আনিলোঁ মই বিক্ৰী কৰিব পৰাকৈ, বা বিক্ৰী হৈও আছে। তাৰপাছতে দেখুৱাইছোঁ গাৰ্ডেনাৰ বুলি কোৱাৰ লগে লগে প্ৰত্যেকগৰাকী গাৰ্ডেনাৰে ৰাবাৰ প্লাণ্টৰ প্ৰজাতি সকলোৱে চিনি পাওঁ বা আমি সংগ্ৰহো কৰোঁ, গতিকে এইটো হৈছে এটা ৰাবাৰ প্লাণ্টৰ প্ৰজাতি, বগা আৰু সেউজীয়া ৰঙৰ ভেৰিগেশ্যন। আপোনালোকে যদি এইটো প্ৰজাতি সংগ্ৰহ কৰিম বুলি ভাবিছে তেতিয়াহ'লে নিশ্চয় এতিয়া মোৰ ওচৰত আছে, আপোনালোকে ল'ব পাৰিব। তাৰপাছতেই দেখুৱাইছোঁ বিগনিয়া। বিগনিয়া বুলি ক'লে আমি বেছি সংখ্যক গাৰ্ডেনাৰে অকণমান কোচ খাই পৰোঁ, ভয় খাওঁ। ৰেক্স বিগনিয়াই যিহেতু আমাক যথেষ্ট পৰিমাণত কন্দুৱাই, যিসকলে ভালদৰে তাৰ কেয়াৰৰ বিষয়ে জানে হয়তো কৰিব পাৰে, কিন্তু সকলোৰে সাধ্যৰ বাহিৰত থাকে ৰেক্স বিগনিয়া। কিন্তু এইটো হৈছে বিগনিয়াৰ এটা খুব ধুনীয়া হাৰ্ডি প্ৰজাতি, যিটো বিগনিয়া টিউবাৰ বিগনিয়া হয়, আৰু এটা খুব ধুনীয়া আনকমন প্ৰজাতি, হাৰ্ডি প্ৰজাতি, আনকমন প্ৰজাতি। খুব সহজতেই হয়, ৰ'দ বৰষুণ বিশেষ কোনো কথা নাই, ইয়াক যেনেধৰণৰ পৰিৱেশতে ৰখা হয় তেনেধৰণেৰে ইহঁতি ধুনীয়া হৈ থাকে, আৰু বৰ ধুনীয়া লাগে। পাতটো কটা কটা সেউজীয়া আৰু ক'লা ৰঙৰ এনেকৈ ভেৰিগেশ্যন পৰি থাকে, আৰু খুব ধুনীয়া এটা মানে শ্বেপত থাকে, সেইকাৰণে খুব শৃংখলাবদ্ধভাৱে থাকে ইহঁতৰ পাতখিনি, এটা খুব ধুনীয়া আৰ্ট ক্ৰিয়েট কৰি ৰাখে, যাৰ কাৰণে নেকি এই প্ৰজাতিটো মোৰ খুব ভাল লাগে বিগনিয়া প্ৰজাতিৰ ভিতৰত। গতিকে এই প্ৰজাতিটো আপোনালোকে যদি সংগ্ৰহ কৰিম বুলি ভাবিছে, খুব ধুনীয়া ডাঙৰ ডাঙৰ প্লাণ্ট আছে, ল'ব পাৰিব। তাৰপাছতে দেখুৱাইছোঁ বিগনিয়াৰ আন এটা প্ৰজাতি, এইটোও হৈছে খুব ধুনীয়া প্ৰজাতি। এইবিলাক প্ৰজাতি কাটিঙৰ পৰা খুব সহজতে প্ৰপাগেশ্যন হৈ যায়, আৰু ছইলটোৰো বিশেষ কোনো কথা নাথাকে, মোৰতো বাৰিষাৰ সম্পূৰ্ণ বৰষুণ পায়েই থাকে।
এইখিনি প্ৰজাতিয়ে, কিন্তু বিশেষ কোনো ধৰণৰ প্ৰভাৱ নপৰে। ইমান গৰম পাৰ হৈ গ'ল যদিও বেয়া নহ'ল, আৰু নিজেও আমি প্ৰপাগেশ্যন কৰোঁ এইবিলাক প্ৰজাতি। মই ইয়াৰ আগত দেখুওৱা প্ৰজাতিটোও নিজে প্ৰপাগেশ্যন কৰিব পাৰি, বা এই প্ৰজাতিটোতো মই নিজে বনাওঁ ইয়াৰ পুলি, গতিকে এইটো প্ৰজাতিও বিগনিয়াৰ আপোনালোকে ল'ব পাৰিব। তাৰপাছতে দেখুৱাইছোঁ অৰ্কিড। অৰ্কিড বহু লোকেই মোক বিচাৰি আছে, কিন্তু আচলতে কলিটো নোহোৱাৰ কাৰণে বা ফুলৰ ৰংটো নজনাৰ কাৰণে মোৰ দিবলৈ অকণমান অসুবিধা হয়। বহু লোকে কলিটো নোহোৱাকেই লৈ লয়, কিন্তু বহুলোকে ৰংটো জানি পেলাই ল'বলৈ ভাল পায়। আৰু এতিয়া এইটো খুব ধুনীয়াকৈ কলি আহিছে অৰ্কিডত। এইটোৰ ৰংটো খুব সম্ভৱ নিয়ন কালাৰৰ হ'ব নেকি, নিয়ন কালাৰৰ অৰ্কিড খুবেই ভাল লাগে। এইটো হৈছে ডেণ্ড্ৰোভিয়াম হাইব্ৰিড, যিটো চাৰি বছৰ, মানে বছৰটোত চাৰিবাৰ ফুলে। গতিকে এই প্ৰজাতিটো আপোনালোকে যদি অৰ্কিডৰ ল'বলৈ বিচাৰে, আগতেও আপোনালোকে বহুলোকে সংগ্ৰহ কৰি থৈছে, নতুনকৈ যিসকলে ভিডিঅ' চাইছে, আপোনালোকে যদি ল'বলৈ বিচাৰে নিশ্চয়কৈ ল'ব পাৰিব। খুব ধুনীয়া অৰ্কিডৰ প্ৰজাতি, বছৰটোত ইহঁতি চাৰিটা সময়ত ইহঁতি ফ্লাৱাৰিং কৰে, আপোনালোকে ল'ব পাৰিব। তাৰপাছতে জবা, জবা ফুলবোৰ আপোনালোকে নি আছে মোৰ পৰা, আহি আছে, নি আছে, আৰু খুব ধুনীয়া ধুনীয়া ৰং, যিহেতু সকলোৰে ভাল লাগি যোৱা ৰং, দেখিলেই ফুলি থকা দেখিলেই আচলতে নিউ নিউ লগা ৰং। আপোনালোকে বহু লোকেই মোৰ পৰা জবা ফুল সংগ্ৰহ কৰি আছে, যিসকলে কৰা নাই আপোনালোকে কৰিব পাৰিব। এইটো চাওকচোন কিমান মৰম লগা এটা ৰং, কিন্তু এই ৰংটো আৰু এই ৰংটো দুয়োটা ৰং কিন্তু একে নহয়, অকণমান এইটো ডাঠ আৰু ইটো পাতল। গতিকে এনেধৰণৰ বিভিন্ন ৰঙৰ জবা ফুল আপোনালোকে এতিয়া পাব মোৰ ওচৰত। জবা ফুলসমূহ এই এতিয়া যিটো পটত লগোৱা আছে, সেই পটটোৰ পৰা আপোনালোকে ঘৰত আপোনালোকৰ নিজৰ মাটিখিনি প্ৰস্তুত কৰি পেলাই লগালগ আপোনালোকে ৰিপট কৰিব পাৰে। ৰিপট কৰি দিয়াৰ লগে লগে ইহঁতি আৰু বেছি ধুনীয়াকৈ লহপহকৈ বাঢ়ি আহিব, যিহেতু এতিয়াতো 4.4 ইঞ্চ পটত আছে। ইয়াতকৈ ডাঙৰ পট পালে ইহঁতি আৰু বেছি জোপোহা হ'ব, আৰু বেছিকৈ কলি পেলাব, আৰু বেছিকৈ ফুলটো ওলাব ইহঁতৰ। গতিকে জবা ফুল আপোনালোকে এই সময়খিনিত নিশ্চিন্ত মনেৰে সংগ্ৰহ কৰক, বা নিউ আছে আপোনালোকে বহুলোকে, যিসকলে প্ৰথম মোৰ ভিডিঅ' চাইছে, আপোনালোকে যদি নিবলৈ বিচাৰিছে ল'ব পাৰিব। আপোনালোকক মই গাড়ীত, যিসকলে ল'বলৈ বিচাৰে গাড়ীত দিম, বা ঘৰলৈ অহা লোকসকলকতো মই দিয়েই পঠাওঁ নিবলৈ বিচাৰিলে। তাৰপাছতে দেখুৱাইছোঁ ইন্দ্ৰমালতী, ক্ৰিচেণ্থেমাম। ক্ৰিচেণ্থেমাম এতিয়া আপোনালোকে একদম এই সময়খিনিত, একদম এইখিনি সময়তেই লৈ লওক, যিহেতু কলি আহি গ'ল ইতিমধ্যে। সকলো বিক্ৰেতাৰে মই ক্ৰিচেণ্থেমামসমূহ দেখি আছোঁ, সকলোৰে ক্ৰিচেণ্থেমামত এতিয়া কলি আহি গ'ল। এই পুলিটো নি আপোনালোকে মাত্ৰ আপোনাৰ ঘৰত ৰাখি থওক, তাৰপাছতে চাব ইমান ধুনীয়া ধুনীয়া ৰং ইহঁতি উলিয়াব। এতিয়া সঁচাকৈয়ে খুব ভাল লগা, পিঞ্চিং যিহেতু ইতিমধ্যে শেষ হ'ল ইহঁতৰ, এতিয়া আৰু পিঞ্চিং কৰাৰ সময় নাই, এতিয়া মাত্ৰ কলিখিনি আহিছে। আৰু সেই কলিখিনিত যিমান পাৰোঁ আমি ভাল ধৰণেৰে ৰাখি, পোক পৰুৱা নলগাকৈ ইহঁতক আমি ৰাখিব লাগে। গতিকে মই আজি আপোনালোকক সানমিহলিকৈ ইনডোৰ, আউটডোৰ, শীতকালীন ফুল সকলোখিনি, বা পাৰ্মানেণ্ট জবা ফুল, অৰ্কিড সকলোখিনি দেখুৱাবলৈ চেষ্টা কৰিলোঁ। আৰু তাৰ লগতে মোৰ বাগিচাত নতুন নতুন কিছুমান পাত ওলাই আছে, কেলেডিয়াম এতিয়াও ধুনীয়া হৈ আছে, এইটো এটা খুব ধুনীয়া ফাইলোডেণ্ড্ৰনৰ প্ৰজাতি। তাৰপাছত এইটো হৈছে এন্থুৰিয়ামৰ খুব ধুনীয়া প্ৰজাতি, আৰু এই এন্থুৰিয়ামৰ প্ৰজাতিটোৰ প্ৰথম ওলোৱা পাতখিলাৰ ৰংটো চাওকচোন ইমান মৰম লগা, ইমান কিউট, মানে কালাৰটো। আচলতে ইহঁতৰ ৰংবিলাক মই কৈছোঁৱেই, যিহেতু এই সময়খিনি উপযুক্ত সময়, এইখিনি সময়তে ইহঁতৰ প্ৰকৃত ৰং ৰূপবোৰ উলিয়াই আমাক দেখুৱায়, আৰু এইখিনিয়ে হৈছে ইহঁতৰ প্ৰতি থকা টান। সেই টানটোৱেই আমাক লৈ যায় ইহঁতৰ কাষলৈ, ইহঁতৰ ৰংবিলাকেই আমাৰ দুৰ্বলতা। গতিকে আশা কৰোঁ আজিৰ ভিডিঅ'টো আপোনালোক সকলোৱে চাই ভাল পালে। এইটো এন্থুৰিয়াম ফৰগেটিৰ নতুনকৈ ওলোৱা পাতখিলা। আশা কৰোঁ পুনৰ আপোনালোকৰ ওচৰলৈ সোনকালেই নতুন ভিডিঅ' এটা লৈ আহিবলৈ মই নিশ্চয়কৈ চেষ্টা কৰিম। আজিলৈ আহিছোঁ, ধন্যবাদ, সকলো ভালে থাকক, কুশলে থাকক।